নমস্কাৰ বন্ধুসকল মোৰ চেনেল জুন ষ্টেপ লৈ আজি পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকক ফ্ৰেণ্ডছসকল আজি আমি কথা পাতিম এম্পি থিয়েটাৰ এম্পি থিয়েটাৰ কি হয় এম্পি থিয়েটাৰ হৈছে এনেকুৱা কিছুমান বিল্ডিং যিবিলাকত মানে আগতে ৰজাবিলাকে খেল চাইছিলে মানুহৰ তৰোৱালৰ খেল বা মহ যুঁজ বা এনেকুৱা যুঁজ জন্তুবিলাকৰ যুঁজ এনেকুৱাবিলাক খেল চাইছিলে তো এতিয়া মানে এইটো এটা স্পৰ্টছ পেভিলিয়ন নিচিনা গোল এটা ষ্টেডিয়ামৰ নিচিনা সেইটোক এম্পি থিয়েটাৰ বুলি কৈছিলে বিভিন্ন ধৰণৰ এণ্টাৰটেইনিং পাৰ্পজৰ কাৰণে বনাইছিলে এইটো প্ৰথম আৰম্ভ হৈছিলে ৰোমত ইটালী তাত ফ্লেভিয়ান এম্পায়াৰ ভেছপেচিয়ান বুলি এজন মানুহে ৰোমান এম্পায়াৰক সেইটো বস্তু বনাই গিফ্ট দিছিলে তেতিয়া সময়ত ৰোমত অকণমান সময়ৰ কাৰণে ৰোমান এম্পায়াৰক ৰুল কৰিছিলে ফ্লেভিয়ান এম্পায়াৰে তো সেইটো টাইমত ভেছপেচিয়ান বুলি এজন ফ্লেভিয়ান এম্পায়াৰে ৰোমান এম্পায়াৰক সেইটো বনাই দিছিলে সেইটো কলচিয়াম বুলিও কয় মানে এটা ডাঙৰ এম্পি থিয়েটাৰ সেইটো ছ' আমাৰ সেনেকুৱা আমি ফ্লে সেনেকুৱা কলচিয়াম এটা আমাৰ অসমতো আছে সেইটো হৈছে ৰংঘৰ যিটোক আমি এম্পি থিয়েটাৰ বুলি কওঁ সেইটো এছিয়াৰ বহুত পুৰণাৰ ছাৰ্ভাইভিং এটা টাৰ্ম ছাৰ্ভাইভিং এটা এম্পি থিয়েটাৰ হয় এটা এছিয়াৰ ভিতৰতে বহুত পুৰণি এম্পি থিয়েটাৰ সেইটো এতিয়াও আছে সেইটো মানুহে ধুনীয়াকৈ সংৰক্ষণ কৰি থৈছে তাত ৰজাদিনত তেতিয়া তাত মহ যুঁজ হৈছিলে আৰু বিভিন্ন ধৰণৰ খেল ধেমালি হৈছিলে তাত আৰু তেতিয়া ৰজাই বহি চাইছিলে ছ' সেইটোক কলচিয়াম অৱ দ্য ইষ্ট বুলিও কয় আমাৰ অসমৰ যিটো এম্পি থিয়েটাৰ ৰংঘৰ সেইটো প্ৰথম বনাইছিলে ৰুদ্ৰসিংহই আহোম স্বৰ্গদেউ ৰুদ্ৰসিংহই বনাইছিলে তেতিয়া সেইটো কিন্তু বাঁহৰ আছিলে বা তেনেকুৱা সৰু মৌকে বনাই থৈছিলে তাৰমানে ইমান এটা এডভান্স নাছিলে কিন্তু সেইটো পিছত ভাল কৰিলে প্ৰমত্তসিংহই মানে ধুনীয়াকৈ ব্ৰিক্ছ দি ইটা দি ধুনীয়াকৈ বনাই থ'লে সেইটো টু ষ্টৰেড বিল্ডিং হয় আজিপা ইমান 300-400 বছৰ আগতে টু ষ্টৰেড বিল্ডিং আছিলে সেইটো ছ' এইটো সঁচাকৈ এটা গৌৰৱৰ কথা আমাৰ বাবে ছ' ভিডিঅ'টো যদি ভাল লাগিলে নিশ্চয় শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব ধন্যবাদ